নমস্কাৰ বন্ধুসকল, এইচএন হেপা ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি মই উপস্থিত আছোঁ মোৰ নিজৰ জন্ম হোৱা গাঁওখনত, নামঘৰ বাকৰিত। আৰু আমাৰ ৰাইজে আজি মাঘৰ বিহু উপলক্ষে, ভোগালী বিহু উপলক্ষে মেজি বনোৱাৰ প্ৰস্তুতি চলাইছে। আৰু সেই ৰাইজৰ যিটো উৎসাহ আনন্দ, ভোগালী বিহু আদৰা যিটো উৎসাহ আনন্দ, তাৰ কিছু মুহূৰ্ত সংৰক্ষিত কৰি ৰাখিবলৈ মই আজি মেজি ঘৰ বনোৱা স্থানত উপস্থিত আছোঁ। আৰু দেখুৱাব খুজিছোঁ মেজি ঘৰৰ নিৰ্মাণৰ পূৰ্ণভাগ। ভোগালী ৰাইজে মিলিজুলি হাৱালী ঘৰ বনোৱা হৈছে, ইয়াতে এসাঁজ খোৱা হ'ব। আৰু আমাৰ ভোগালী বিহু পৰম্পৰা ৰক্ষা কৰি আমি ভেলাঘৰ বনাবলৈ আয়োজন কৰিছোঁ। আমাৰ বৰপথাৰ সমূহীয়া ৰাইজে, আমাৰতো পৰম্পৰাই চলি থাকিব, চলি গৈ আমাৰ ৰাইজে ভেলাঘৰ বনাব। আৰু ৰাতিলৈ উকা দিন হয়, ৰাতিলৈ এসাঁজ একে হাঁহে মাহে বৰালি মাছে একদম ডগৰি খাম আৰু।